এনেকে ধরে রাখতে লোক লাগছে। এনে আমি এইটো কললৈ চাহি কল গছলৈ চাহিদা হয়, ভীমকল আৰু চাবুৱা কলৰ পুলি হ'লে এইটো মোটা থাকে, 3-4 দিন জ্বলাব পাৰিব, হেৰিটো বেন নহয়। এইটো 300 জৰা বিক্ৰী কৰি আছোঁ আৰু মাৰ্কেট যেনেকুৱা হয় এনেকুৱা হয়, কেতিয়াবা 200 দিব লগা হয়, বৃদ্ধি হয় বৃদ্ধি হয়। আজি দিনটোৰ কাৰণে দিৱালীৰ উপলক্ষে টাউনততো এইবিলাক নাপায় আৰু যিহেতু নিয়মাৱলী পালন কৰিবই লাগিব, সেইটো কাৰণে আমি লৈ আহোঁ, চাৰ্ভিচটো দিওঁ।